সরকারি কর্মচারীয়ে বিয়া পাতিবর বাবে লাভ করিব ধন বিবাহ করিব খোজা সরকারি কর্মচারীর বাবে সু খবর যদি আপনি বিবাহর যোগ্য তেনে আপনি লাভ করিব ধন কিন্তু কেনে কই প্রভিডেন্ট ফান্ড অর্থাৎ পিএফ এই পিএফ হইছে নিযুক্তিপ্রাপ্ত লোকসকলের বাবে সঞ্চয়ের এক মাধ্যম এই পুঁজির ধনে মানুষক তেওঁলোকৰ কঠিন সময়ত সহায় করে সরকারে বেতনভোগী লোকসকলৰ মৌলিক দরমহা এটা অংশত সুদ পরিশোধ করে যেটো প্রতি বছরে পিএফ পুঁজিত যোগ দিয়া হয় উল্লেখ্য যে চলিত বিত্ত বর্ষৰ বাবে সরকারে 8.1% সুতৰ হাৰ নির্ধারণ করে দিছে যদি প্রয়োজন হয় আপুনি লগে লগে আপনার পিএফ একাউন্টৰ পৰা টকা উলিয়াব পাৰে একে সময়তে যিকোনো পিএফ সদস্যই বিবাহৰ বাবে আগতীয়া হিচাপে পুঁজিৰ ধন উলিয়াব পাৰিব অর্থাৎ যদি আপুনি বিবাহ করাব বিচাৰিছে যাৰ বাবে আপুনি ধনৰ অভাৱত ভুগিছে তেন্তে এতিয়াৰ পৰা সেই চিন্তা আৰু নাই আপুনি লাভ কৰিব নিজৰে পুঁজিৰ ধন কিন্তু বিয়াৰ ক্ষেত্ৰত বা বিয়াৰ বাবে টকা উলিয়াৰ সম্ভৱ হ'ব কেনে উল্লেখ্য যে পিএফৰ পৰা ধন উলিয়াৰ নিয়মবোৰ কঠোৰ আৰু সময়ৰ আগতে কোনেও টকা উলিয়াব নোৱাৰে কিন্তু আপুনি পিএফৰ পৰা টকা উলিয়াব পৰা কেইটামান কাৰণৰ ভিতৰত বিবাহ অন্যতম হিচাপে চিহ্নিত কৰা হৈছে অর্থাৎ বিবাহৰ বাবে আপুনি উলিয়াব পাৰিব ধন টকা উলিয়াবলৈ দৰা আৰু দৰাৰ হৈ সংশ্লিষ্ট ব্যক্তি বা পুত্ৰ জীয়েক ভাতৃ বা একাউণ্ট ধাৰকৰ ভগ্নী হ'ব লাগিব অৱশ্যে এই ব্যৱস্থাৰ অধীনতো যদি আপুনি 7 বছৰ ধৰি পিএফত ধন জমা কৰা নাই তেন্তে আপুনি ইয়াৰ পৰা ধন উলিয়াব নোৱাৰে এতিয়া প্ৰশ্ন হ'ব যে কিমান টকা আপুনি উলিয়াব পাৰিব ইপিএফৰ মতে সদস্যসকলে তেওঁলোকৰ পুঁজিত ৰখা মুঠ পৰিমাণৰ 50% উলিয়াব পাৰিব অৱশ্যে ইয়াৰ চৰ্ত হৈছে যে ভৱিষ্যৎ নিধিৰ সদস্য পদ 7 বছৰ হ'ব লাগে ইয়াৰ বাহিৰেও বিদ্যালয় আৰু বিবাহৰ বাবে 3 বাৰলৈকে আগতীয়া ধন উলিওৱাৰ সীমা নিৰ্ধাৰণ কৰি দিয়া হৈছে আৰু এনেদৰে আপুনি ঘৰত বহি পিএফ পুঁজি ধন সহজে উলিয়াব পাৰে আৰু সেই ধন আপুনি আপোনাৰ ব্যক্তিগত কামত ব্যৱহাৰ কৰিব পাৰে বা পাৰিব ডিজিটেল ডেস্ক অসম 24